5, 4, 3, 2, 1. Door. অলিম্পিক স্বর্ণ পদকৰ বাবে এইদৰ নহয়, প্ৰাগ নিউজৰ কেমেৰা দেখিহে মণ্ডলৰ দৌৰ। সৰিয়হৰ দুলিতে ভূত, কোনো সাধাৰণ লোকৰ নহয়। অতিৰিক্ত উপায়ুক্তৰ মাতিক লৈও জালিয়াতি। উপায়ুক্ত কাৰ্যালয়ৰে এইজন মণ্ডল মাধৱ বৈশ্যৰ। কেৱল মণ্ডলে নহয়, জড়িত কেৰাণীও। গুৱাহাটীত এতিয়াও অব্যাহত আছে দালাল ৰাজ। পানবজাৰ থানাৰ এই ঘটনাই জল জল পট পটকৈ পোহৰলৈ আনিছে এই কথা। সোমবাৰে উৰেটো নিশা লকাপত থাকি মঙলবাৰে আৰক্ষীয়ে যাবলৈ দিছিল মণ্ডল মাধৱ বৈশ্য, কেৰাণী চান মহম্মদ, ভূমাফিয়া তথা চিকিৎসক খাইবুৰ ৰহমানক। এইটো নথি পত্ৰৰ কথা, গতিকে আমি তেওঁলোকক কেইবাজনকো আটক কৰা হৈছিলে। পিছত তেওঁলোককো 41 নটিচ দি যাব দিয়া হ'ল। এইকাৰণে দিয়া হ'ল যিহেতু নথি পত্ৰৰ কথা, আমি আৰু অলপ ভালকৈ ইনভেষ্টিগেশ্যন কৰি লওঁ। কাৰণ ৰেকৰ্ড ক'ত কেনেকৈ আমি নোচোৱাকৈ আৰু ঠিক ভালদৰে পৰীক্ষা নকৰাকৈ এৰেষ্ট কৰাটো সেইটো যুগুত নহ'ব। সেই কথা ভাবিয়ে আমি হেৰি কৰিলোঁ, তেওঁলোকক যাবলৈ দিছোঁ এতিয়া। আৰু নথি পত্ৰখিনি গোটেই হেৰি কৰি থকা হৈছে, চাই থকা হৈছে ভালকৈ, আৰু দুই এদিনতে আমি আকৌ সিদ্ধান্ত ল'ম। বুধবাৰে পুনৰ আৰক্ষীয়ে সোধা পোছা কৰে মণ্ডল মাধৱ বৈশ্যক। পিছে কেমেৰা দেখি মণ্ডলৰ অলিম্পিকৰ দৌৰ। সাংবাদিকৰ প্ৰশ্নৰ পৰা বাচিবলৈ আগৰ পৰাই ৰখাই থোৱা গাড়ীত উঠি পলায়ন মণ্ডল বৈশ্যৰ। কেমেৰা দেখি মুখৰ মাত হেৰাল জালিয়াতিৰে গদগদ হোৱা মণ্ডল মাধৱ বৈশ্যৰ। এতিয়া আপুনিয়ে ভাবকচোন, অতিৰিক্ত উপায়ুক্তৰে মাতি জালিয়াতি কৰিব পাৰে মণ্ডলে, তেন্তে সাধাৰণ লোকৰ সৈতে কি কৰিছিল বিগত দিনবোৰত? কেৱল মণ্ডল কেৰাণীয়ে নহয়, উপায়ুক্ত কাৰ্যালয়ৰ যে বিষয়া কৰ্মচাৰীও এই দুৰ্নীতিত জড়িত, সেই কথাও নুই কৰিব নোৱাৰি। ভিডিঅ' জাৰ্ণেলিষ্ট নিপুৰ সহযোগত ববিতা গগৈ আৰু সমৰজ্যোতি শৰ্মা, প্ৰাগ নিউজ।